আমি নাগালেন্ডত সোমাইছো, নাগালেন্ড এনাকি এনাকি সোমাইছো। রাস্তা এইটো রাস্তা গাঁও ফলে যায়, এইটো রাস্তা ফলে যায় নাকি? এখন কনফিউজ লাগিছে। আহিলো এইটো হয় নহয় এতিয়া মই নাজানো, কিন্তু দেই এইটো হয় নেকি? ডাং মাৰি থৈছে পাহাড় এখন হলে পাহাড় পাহাড় এইটো চাৰ্জ আমি আগতে আহি থাকো, প্ৰায় ইয়াত আহি থাকো। এইফালে এইফালে আগলৈ আছে, আগলৈ এডোখৰ খ্ৰীষ্টমাছৰ মানে খানা ব্যৱস্থা এইফালে কয়। এখন চাৰ্জ মই পুৰণা ফটো দেখাম বাৰু, এখন চাৰ্জত ফটো মৰা আজি স্কুটি লৈ পোনাই দিলোঁ আৰু। পাহাৰ দেখিছে নে কি ধুনীয়া ভিউ, কমিউনিটি হয়। এদিন ভালকে আহি ভালকে ঘূৰিব লাগিব নে? সেইটো চাইডেও ভাল, বেয়া নহয়। ইয়াত ৰবৰ খেতিটো বেছি, পাহাৰ চাওক আল্টিমেট লাগিছে। আগলৈ গৈ পোৱা নাই, আজি আহোঁচোন ক'ব পাওঁগে। ৱেলকাম টু এনাকিম চেন। আমি এতিয়া নাগালেণ্ডৰ এনাকিত আছোঁ। এনাকি কোনে কোনে আহিছে এনাকিলৈ কমেণ্ট কৰিবচোন। পাহাৰীয়া কুকু এনাকি টাউন নে সেইডোখৰ? এইটো চাৰ্চখন যে আমি যে চাৰ্চখন যে থাকি আহিলা যে সেইডোখৰ, আমি ইয়াত খ্ৰীষ্টমাছত প্ৰায় আহোঁৱে। পাহাৰখন দেখাম চাবলৈ, কি ধুনীয়া ভিউ আহিছে চাব আপোনালোকে। এখন চাওক কি ধুনীয়া ভিউ আহিছে, এখন এইফালে তল লৈ যায়। আগলৈ চাগে দিশখন আছে, ঝৰ্ণা মাত্ৰা শুনি আছোঁ এইফালে, সেইটো ছাইডত দিশখন এইখিনি পাই এনেকৈ ওলাইছে। আগলৈ আছে তোমাৰ আপোনাৰ নাগিনীমা, শুনিছে চাগে নাগিনীমা বৰশিল। আমি দুজনে আহিছিলোঁ স্কুটি লৈ,
এফালে আগলৈ যাম বুলি ভাবিছিলোঁ, আগলৈ নাযাওঁগৈ আৰু, এইখিনি পৰা ঘৰটো। নাগালেণ্ডৰ দোকানত ৰাবাৰ খেতি হ'ব না। আসাম এফালে ওলাইছে, ডাউন ফালে না, ডাউন এফালে আগত কত গৈছে? তুলি এইফালে, তুলি কিমান দূৰ? 40। আগত তুলি যায় বোলে, তুলি সেই ভিডিঅ'টো মোৰ চমুক শ্বেয়াৰ কৰি দিব, মই লিংক শ্বেয়াৰ নকৰোঁ আকৌ ভিডিঅ'। নাগালেণ্ডত আহি কুকুৰি খুৱাইছে মোক এটাই। ভিডিঅ'টো সকলোৱে চাই থাকিব, ভাল লাগিলে শ্বেয়াৰ কৰিব ভিডিঅ'টো। জংঘল জংঘল জংঘল, আমি জংঘলৰ মাজে মাজে গৈ আছোঁ। এতিয়া আমি যাম ঘৰলৈ, ঘৰ গৈ আছোঁ, নাগালেণ্ডলৈ আহিছোঁ, এনেই চাবলৈ আহিছোঁ, ফুৰিবলৈ আহিছোঁ, এই গছতে লাগিলে। এতিয়া আকৌ ৰাবাৰ বাগান পাইছোঁহি, ৰাবাৰ বাগান মানে ৰাবাৰবোৰ কি কৰে নাজানো আৰু, এইবোৰ প্ৰায়ভাগে মানে অকল ৰাবাৰ খেতিটো ইয়াত বেছি আছে। আগলৈ ৰাবাৰৰ মিল এটা আছে তাতে, মানে সিহঁতি ৰাবাৰবোৰ কিবা মানে বনায় আৰু, কি বনায় কি কৰে নাজানো। আমি আহি আছোঁ, দুজন আহিছোঁ, ক'লে যাব, বেলেগ ক'লে যাব, ঠিক আছে দিয়ক, বাই বাই।